মেট্ৰিকৰ সময়ত আনন্দৰাম বৰুৱা এৱাৰ্ড হিচাপে লেপটপটো পোৱাৰ দিনাখন যে মনটো আনন্দৰে উপচি পৰিছিল। পিছে লেপটপটোৰ কীবৰ্ডখন কামেই নকৰা হ'ল, কিন্তু বাকী সব এতিয়াও চলি আছে। পুৰণা ফটো ভিডিঅ'ৰ ভঁৰালটোকে খুচৰিবলৈ বুলি উলিয়াই ললোঁ। কমটি মডেল আছিলো নে সৰুতে, বাম্পাৰ ষ্টাইল। ৰেল লাইনত বহি DSLR দি ফটো উঠা ট্ৰেণ্ডটো পিছে ময়ে ষ্টাৰ্ট কৰিছিলো দেই। বিশ্বাস নকৰিলে নাই বাৰু, পিছে এতিয়া ভইচ অভাৰ ট্ৰেণ্ডটো ষ্টাৰ্ট কৰিম বুলি ভাবিছো। আপোনালোকে সহাপহু জনাব দেই, সঁহাৰি জনাব দেই। মোবাইলৰ স্ক্ৰীণত নিজকে উলিয়াই সেই মোবাইলটোৰে ফটোগ্ৰাফী কৰাটোক লেজি গাইজ ফটোগ্ৰাফী বুলি কয়। এইবোৰ মোৰ এনিমে কালেকশ্যন। যোনে যোনে নাজানে, এনিমে হৈছে জাপানৰ কাৰ্টুন, বাট ইটছ নট এ কাৰ্টুন। কিছু বলি আছিলো এটা সময়ত এনিমে চাবৰ বাবে, এতিয়াও হয়, কিন্তু সময়ৰহে অভাৱ। মোৰ ফেভৰেট আনিমে পিছে নাৰুতো আছিলে, সকলোৱে নাচালেও কিছু কিছুৱে চাইছে চাগে। আৰু যিসকলে আনিমে নাই চোৱা তেওঁলোকৰ অলপ আইডিয়া দিবৰ বাবে ভিডিঅ'টো চলাই দিছো। এইটো মোৰ জীৱনৰ প্ৰথম বাৰ্গাৰ, আৰু এইখন মই মোৰ জীৱনৰ প্ৰথম বাৰ্গাৰ খাওঁতে তোলা ফটোখন। উফ, কোন আছিল বাৰু কেমেৰাৰ আঁৰত? এইখন ফটোত মি এজ এ পুতনা, আৰু মোৰ কাষত পদ্মশ্ৰী হেমচন্দ্ৰ গোস্বামীদেৱৰ মুখত বিৰিঙি উঠা এটি হাঁহি। অতি সোনকালেই কিন্তু মাজুলীলৈ বুলি মই নিশ্চয় যাম। খুচৰি ফুৰোতে সৰুকালৰ ফটো এখন পালো, সোঁফালে মই আৰু বাওঁফালে